কিমান আৰু ৰুমটোতে সোমাই থাকিব অকলে অকলে বৰিং লাগি গৈছে। মই এতিয়া যাব ওলাইছোঁ আপোনাৰ খানাপাৰাত থকা যিখন আমাৰ হোটেল বিমান ড্ৰাইভাৰ টাছ ফাইভ ষ্টাৰ, তাত মানে হিন্দুস্তান পেট্ৰলিয়ামৰ এটা মিটিং এখন আছে, মিটিঙৰ লগতে ইভেনো হ'ব। তো তাত মানে ছাৰে ফোন কৰিলে, ফোন কৰাৰ কাৰণে যাবৰ কাৰণে ওলালোঁ। এতিয়া তাত মানে আপোনাৰ 10টা বজাৰ পৰা চাগে চলিব ইভেণ্টটো। তো আমি এতিয়া যাব ওলাইছোঁ, 4টা বাজিল। তো ছাৰে মাতিলে জলদিকে, অলপ জলদিকে যাব ওলালোঁ। এতিয়া মই আহি পালোঁ আপোনাৰ খানাপাৰাত থকা বিমান ড্ৰাইভাৰ টাছ হোটেলখন। এই বাহিৰৰ পৰিৱেশটো হোটেলৰ বহুত বেছি ধুনীয়া হয়, বহুত বেছি ভাল, ফাইভ ষ্টাৰ হয়। লগতে হোটেলখন বহুত বেছি ডিচিপ্লিন আছে। বলক ভিতৰলৈ গৈ থাকোঁ, ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। গোটেই পৰিৱেশটো আপোনালোকক দেখা নাই ভিডিঅ'ত। আহি পালোঁ এতিয়া মই মেইন পাৰ্টি য'ত হ'ব, বেংকুইট হল। পাৰ্টিবিলাক সাধাৰণতে বেংকুইট হলত হয়। তো আহি পালোঁ বেংকুইট হল। মই এতিয়া গোটেইখিনি পৰিৱেশটো আপোনালোক দেখাই আছোঁ। বাৰু মিটিংখন দেৰি হ'ব, 10টা বাজিব চাগে। তো এতিয়ালৈকে ষ্টাৰ্ট হোৱা নাই বাৰু, হ'ব পিছলৈকে। মাজে মাজে মানে আহি থাকোঁ কেনেকৈ ইভেণ্টবিলাক থাকিলে। মই মানে আগতে হোটেল মেনেজমেণ্ট কৰিছিলোঁ 6 মান্থছৰ। তো সেইটো কাৰণে ইভেণ্টবিলাক থাকিলে ফোন কৰে ছাৰে। তো এতিয়া ইভেণ্টবিলাক মেনেজমেণ্ট কৰিব আহি যাওঁ, সদায় নাহোঁ বাৰু। কলেজ থাকে ন, কলেজ নাথাকিলে কেতিয়াও মাজে মাজে আহি যাওঁ, ইভিনিংকে থাকিলে ইভেণ্টবিলাক। ভিডিঅ'টো চাই কেনেকুৱা পালে ফ্ৰেণ্ডছ, প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব ভিডিঅ'টো। লগতে মোৰ ফেচবুক পেজটো ফ'ল' কৰি দিব। বাই বাই, নেক্সট মিনি ব্লগত লগ পাওঁ আপোনালোকক। বাই বাই।